নলবাৰী টাউনতে আমাৰ ফালৰ পৰা ডিজাইন কৰি দিয়া এটা বিল্ডিঙৰ কাম ষ্টাৰ্ট হ'ব গৈ আছে। ইয়াত আৰ্থৰ এক্সকাভেশ্যনৰ কাম চলি আছে। চাওক জেচিবিৰে কাম কৰি আছে। ইয়াতে ফাউণ্ডেশ্যনৰ গাঁত খান্দাৰ কাম। গতিকে আপোনালোকক বাৰম্বাৰ কওঁ, এজন টেকনিকেল পাৰ্চনৰ হেল্প লৈ বিল্ডিঙৰ কামবিলাক কৰিব, কাৰণ 100% কেতিয়াও মিস্ত্ৰীৰ ওপৰত এৰি দিব নালাগে। আপোনালোকে যিহেতু বিল্ডিং বস্তুটো জীৱনত এবাৰে বনোৱা যায়। ইয়াতে সৰু এটা আপোনালোকে ইনফৰমেশ্যন দি দিওঁ, যিটো তলৰ জালিখন বনাই আপোনালোকে এই গাঁঠিবিলাক আপোনালোকে ক্ৰছ গাঁঠি দিব। ইয়াতে এটা গাঁঠি দিছে, লগে লগে মই মিষ্টেক কৰি দিলোঁ, যাতে পুৰণ চিনৰ নিচিনা গাঁঠিবিলাক দিয়ে।